সম্মানজনক সমষ্টি হৈছে মাজুলী মাজুলী এইভাবে সম্মানজনক সমষ্টি সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছিল সর্বানন্দ সোনোৱালে সর্বানন্দ সোনোৱালে সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছিল মুখ্যমন্ত্ৰীৰ সমষ্টি কিন্তু এবাৰ মুখ্যমন্ত্ৰী ৰূপে সর্বানন্দ সোনোৱালৰ পৰিৱৰ্তে বিজেপিয়ে হিমন্ত বিশ্ব শর্মাক প্ৰক্ষেপ কৰি আৰু সর্বানন্দ সোনোৱালক কেন্দ্ৰীয় মন্ত্ৰী হিচাপে দিল্লীলৈ লৈ গ'ল যাৰ ফলত আসনখন খালি হ'ল গতিকে মাজুলী আসনখন এখন গুৰুত্বপূৰ্ণ আসন এই আসনখন এটা সময়ত কংগ্ৰেছৰ দুৰ্গ আছিল মিচিং জনগোষ্ঠীৰ ভোট পুনে পুনে কংগ্ৰেছৰ হাতলৈ আহিছিল আৰু ৰাজীৱ লোচন পেগু বাৰে বাৰে তাৰ পৰা বিজয়ী হৈ আহিছিল কিন্তু বিজেপিৰ ধৌহাৰ সময়ত মুখ্যমন্ত্ৰী পদপ্ৰাৰ্থী সর্বানন্দ সোনোৱালে বাছি লৈছিল মাজুলী সমষ্টি আৰু মাজুলী সমষ্টিৰ পৰা তেওঁ বিপুল ভোটত বিজয়ী হ'ব পাৰিছিল আৰু তাৰ পিছৰে পৰা লাহে লাহে এই সমষ্টিটোত কংগ্ৰেছৰ অস্তিত্ব কমি আহিছিল এইবাৰ এই সমষ্টিত কংগ্ৰেছ নহয় এই সমষ্টিত এইবাৰ প্ৰাৰ্থীৰূপে থিয় দিব ওলাইছে অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী জাতীয় পৰিষদৰ প্ৰাৰ্থীক সমৰ্থন জনাইছে কংগ্ৰেছ তথা বিৰোধীদে আজি লুৰিণজ্যোতি গগৈয়ে জাতীয় পৰিষদৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে চিত্ৰৰঞ্জন বসুমতাৰী সুস্থ গুণগত ৰাজনীতি এটা পৰিৱেশ কৰাৰ সৃষ্টি কৰাৰ আদৰ্শ ৰাজনীতি এটা তৈয়াৰ কৰিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰি এগৰাকী প্ৰাৰ্থী আপোনালোকৰ আগত আমি আমাৰ ৰাজনৈতিক পৰিক্ৰমা সমিতিৰ পৰামৰ্শ মতে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ প্ৰাৰ্থীগৰাকীৰ নাম 99 নং মাজুলী সংৰক্ষিত বিধানসভা সমষ্টিৰ আমাৰ দলৰ প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰী ডাঙৰীয়া চি পি আই চি পি এমৰ যিসকল সন্মানীয় ব্যক্তি দায়িত্বশীল ব্যক্তি আছে সাধাৰণ সম্পাদকে প্ৰমুখ কৰি তেওঁলোকৰ প্ৰতিগৰাকী বিষয়ববীয়ালৈ আন্তৰিক আমি ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ আৰু এইটোৱে আমাৰ সুযোগ যে আমি ঐক্যবদ্ধভাৱে আমি এইবাৰ এইখন যুঁজত নীতি প্ৰতিষ্ঠাৰ এইখন যুঁজত অন্যায়ৰ বিৰুদ্ধে ন্যায় প্ৰতিষ্ঠাৰ এইখন যুঁজত আমি বিজেপিক আমি পৰাভূত কৰিবৰ কাৰণে আমি সকলো ঐক্যবদ্ধ হোৱাৰ সুযোগ পাইছোঁ আৰু সেইকাৰণে আমি সংঘবদ্ধভাৱে এই যুঁজত আমি যাতে সকলোৱে আত্মনিয়োগ কৰোঁ সকলোৱে যাতে জঁপিয়াই পৰোঁ তাৰ কাৰণে সকলোৰে প্ৰতি আহ্বান জনাইছোঁ মাজুলী অসম জাতীয় পৰিষদৰ বাবে অন্যতম প্ৰত্যাহ্বান হ'ব বিগত বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জাতীয় পৰিষদৰ আগমন ঘটিছিল জাতীয় পৰিষদে সেইবাৰ কংগ্ৰেছৰ বিচৰা স্বত্বেও কংগ্ৰেছৰ সৈতে বুজাবুজি নকৰি অকলে খেলিছিল যাৰ ফলশ্ৰুতিত তেওঁলোকে ভাল ফলাফল দেখুৱাব নোৱাৰিলে কিন্তু এইবাৰ কংগ্ৰেছে তেওঁলোকক সমৰ্থন দিছে বামপন্থীয়ে সমৰ্থন জনাব ৰাইজৰ দলে সমৰ্থন জনাব ইউ ডি এফৰ সমৰ্থন থাকিব তেনে অৱস্থাত স্বাভাৱিকতে জাতীয় পৰিষদৰ বাবে এই নিৰ্বাচনত জিকি অহাটো বা ভাল ফল দেখুৱাব নোৱাৰাটো তেওঁলোকৰ বাবে বেয়া হ'ব আজি ৰাজ্যিক কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৈছে আমি পূৰ্ণৰূপে সহায় কৰিম চিত্ৰৰঞ্জন বসুমতাৰী নিৰ্বাচনৰ বাবে অসম জাতীয় পৰিষদে চিত্ৰৰঞ্জন বসুমতাৰীৰ নাম ঘোষণা কৰিছে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ হৈ চিত্ৰৰঞ্জন বসুমতাৰী ডাঙৰীয়াক আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ 17 তাৰিখে চিত্ৰৰঞ্জন বসুমতাৰী ডাঙৰীয়াই নমিনেশ্যন দাখিল কৰিব লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই দলৰ সভাপতি হিচাপে মোলৈ এখন পত্ৰ পঠিয়াইছে তেখেতে আমাক আমি যি পূৰ্বতে প্ৰতিশ্ৰুতি দিছিলোঁ সেইমতে সকলো ধৰণৰ সহযোগিতাৰ যি আশ্বাস তেখেতে আমাৰ ওপৰত ৰাখিছে আমিও তেখেতক আমাৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি যে আমি ৰক্ষা কৰিম আমি আমাৰ প্ৰতিশ্ৰুতিৰ প্ৰতি আমাৰ যি দায়বদ্ধতা সেয়া আমি 100% ৰক্ষা কৰিম আৰু 17 তাৰিখে নমিনেশ্যনৰ সময়তো মই নিজেও উপস্থিত থাকিম আমাৰ প্ৰদেশ কংগ্ৰেছৰ কেইবাজনো নেতা উপস্থিত থাকিব মাজুলী জিলা কংগ্ৰেছৰ সভাপতিৰ প্ৰমুখ্যে জিলা কংগ্ৰেছৰ বিষয়ববীয়াসকল ব্লক কংগ্ৰেছ আৰু বিভিন্ন যুৱ কংগ্ৰেছ এন এছ ৱাই মহিলা সেৱা দল মাজুলীত আমাৰ যিমান সাংগঠনিক দলীয় বিষয়ববীয়া আছে সকলোৱে সহযোগিতা কৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই মাজুলীৰ দৰে য'ত কংগ্ৰেছৰ দুৰ্গ আছিল সেই সমষ্টি নিজে নেখেলি জাতীয় পৰিষদক খেলিবলৈ দি ভাল কৰিলে নে বেয়া কৰিলে সেয়া ভৱিষ্যতে স্পষ্ট হ'ব আচলতে কেইমাহমানৰ পূৰ্বে যি 5টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন হৈছিল তেতিয়া লগতে মাজুলীৰ উপনিৰ্বাচন অনুষ্ঠিত হ'ব বুলি সকলোৱে ভাবিছিল কিয়নো মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল দিল্লীলৈ কেন্দ্ৰীয় মন্ত্ৰী হিচাপে গৈছিল কিন্তু নিৰ্বাচনী আয়োগে 5টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন পাতিলে মাজুলী থৈ দিলে কিয়নো সর্বানন্দ সোণোৱালে বিধায়ক হিচাপে পদত্যাগ কৰা নাছিল যি কি নহওক সেই সময়ত ভূপেন বৰাৰ প্ৰধান লক্ষ্য আছিল ভৱানীপুৰ সমষ্টি যেনে তেনে দখল কৰাটো ভৱানীপুৰ সমষ্টি আৰু লগতে
খাওড়া সমষ্টি দখল কৰাটো এই দুই সমষ্টি জাতীয় পৰিষদৰ কিছু প্ৰভাৱ আছে বুলি ভূপেন বৰাই জানিছিল বিশেষকৈ শহীদ খগেশ্বৰ তালুকদাৰ সমষ্টি ভৱানীপুৰত জাতীয় পৰিষদৰ প্ৰাধান্য আছে বা আছুৰ প্ৰাধান্য আছে বুলি তেওঁ ধাৰণা কৰিছিল সেয়েহে এই দুটা সমষ্টি পোৱাৰ স্বাৰ্থত জাতীয় পৰিষদক তেওঁলোকে মাজুলী সমষ্টিটো এৰি দিম বুলি কৈছিল নিৰ্বাচনী প্ৰচাৰ সময়ত দেখা গৈছিল লুৰিণজ্যোতি গগৈ বা জাতীয় পৰিষদৰ নেতৃত্বই এই পাঁচটা সমষ্টি বিশেষকৈ ভৱানীপুৰ আদিত নিৰ্বাচনী প্ৰচাৰ চলাইছিল কিন্তু কংগ্ৰেছৰ লগত একেলগে একেখন মঞ্চত বহোৱা নাছিল অৰ্থাৎ লুৰিণজ্যোতি গগৈৰ জাতীয় পৰিষদৰ ফালৰ পৰা কংগ্ৰেছক কোৱা হৈছিল যে আমাৰ আসনহে বুজাবুজি হ'ব আমাৰ মাজত মিত্ৰতা নহয় আপোনালোক আৰু আমি পৃথক গতিকে আমি একেলগে একেখন ডায়াছত একেখন মঞ্চত নবহোঁ এইবাৰ মাজুলীতো একে ঘটনা হ'ব লুৰিণজ্যোতি গগৈৰ দলে য'ত য'ত নিৰ্বাচনী প্ৰচাৰ চলাব সেই মঞ্চত কংগ্ৰেছী নেতাক আপুনি দেখা পোৱা নাযাব কংগ্ৰেছে পৃথকভাৱে নিৰ্বাচনী প্ৰচাৰ চলাব এনে অৱস্থাত কংগ্ৰেছৰ ভোট জাতীয় পৰিষদলৈ ট্ৰেন্সফাৰ হয়নে নহয় সেই এটা প্ৰশ্নৰ বিষয় এইবাৰ আহোঁ চিত্ৰৰঞ্জন বসুমতাৰী প্ৰসংগলৈ সুদূৰ অসম ছাত্ৰ সন্থাৰ নেতা আছিল যথেষ্ট ভাল বক্তা এটা ভাল ইমেজ আছে বিগত নিৰ্বাচনত ধেমাজি সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰি কংগ্ৰেছৰ পাৰ্টীতকৈ ভাল ফলাফল পাইছিল 50,000 অধিক ভোট পাইছিল আৰু সেইবাবে এইবাৰ নতুন প্ৰাৰ্থীক দিয়াৰ পৰিৱৰ্তে চিত্ৰৰঞ্জন বসুমতাৰী ধেমাজিৰ প্ৰাৰ্থী হ'লেও মাজুলীত শক্তিশালী স্থিতি ল'ব বুলি জাতীয় পৰিষদে তেওঁক টিকট দিছে আজি চিত্ৰৰঞ্জন পাটোৱাৰী কি কৈছিল এবাৰ শুনি লওক প্ৰথম প্ৰতিক্ৰিয়া যিহেতু মাজুলী আমাৰ স্বাভিমান অসমৰ কৃষ্টি সংস্কৃতি মাজুলীৰ পৰা আমি বহুত শিকিবলগীয়া আছে আৰু মাজুলীবাসীক সদায় বিশ্বাসঘাত কৰি আছে বহুত ৰাজনীতি দলবিলাকে দলং দিয়াৰ নামত বিভিন্ন প্ৰতিশ্ৰুতি দিয়াৰ নামত তেওঁলোকে ৰাজনীতি কৰি আছে আমি সেই ৰাজনীতি কৰিবলৈ যাব বিচৰা নাই মাজুলীক সুৰক্ষিত কৰিবৰ কাৰণে মাজুলীৰ কৃষ্টি সংস্কৃতি সুৰক্ষিত কৰিবৰ কাৰণে আৰু মাজুলীৰ পৰাই জাতীয় শক্তিটোক অধিক শক্তিশালী কৰিবৰ কাৰণে যিহেতু ৰাইজে বিচাৰিছে আৰু অসমৰ জনসাধাৰণে বিচাৰিছে আৰু দলে মোক দায়িত্ব দিছে মই যোদ্ধা হিচাপে মই তাত যুঁজিবলৈ কাৰণে আগবাঢ়িছোঁ মাজুলীবাসী ৰাইজে ৰৈ আছে যিহেতু আমি উমৈহতীয়া প্ৰাৰ্থী গতিকে বিভিন্ন দলে আমাক সহযোগিতা ইতিমধ্যে আগবঢ়াইছে আৰু বিজেপিৰ যিটো অপশাসন আৰু বিজেপিৰ যিটো তেওঁলোকে সদায় ৰাইজক মানে মূৰ্খ সজায় যিবিলাক ৰাজনীতি কৰি আছে সকলোৱে দেখিছে আৰু যিটো আদৰ্শ নোহোৱা ৰাজনীতি আৰম্ভ হৈছে বিধানসভাত কি চলিছেগৈ আপোনালোকে দেখিছে মন্ত্ৰীসকলৰ কেনেকুৱা ধৰণৰ বক্তব্য আপোনালোকে দেখি আছে আৰু তেওঁলোকৰ এম এল এ মন্ত্ৰীবিলাকে কি কি কৰি থাকে আপোনালোকে দেখিছে গতিকে সেই সময়ত অসমত এটা আদৰ্শ প্ৰতিষ্ঠা কৰাৰ স্বাৰ্থত আৰু শক্তিশালীভাৱে এই জাতীয় দলটোৰ জৰিয়তে অসমৰ জাতীয় স্বাভিমানটো ৰক্ষা কৰাৰ স্বাৰ্থত আমি কাম কৰি আহিছিলোঁ আৰু এতিয়াও আমি কাম কৰি যাম আৰু মাজুলীত ইতিমধ্যে মাজুলীবাসী ৰাইজে যথেষ্ট সঁহাৰি জনাইছে জাতীয় পৰিষদ দলক আৰু বিভিন্ন মাজুলী ইয়াৰ পৰা গৈ মাজুলী কিমান দিনৰ পৰা মাজুলীত কাম কৰি থকা হৈছে নহয় আমি মাজুলীত আমি বিগত দুমাহ ধৰি আমি কাম কৰি আছোঁ মাজুলীবাসী ৰাইজৰ সহযোগত আৰু মাজুলীবাসী ৰাইজে আস্থা প্ৰকাশ কৰিছে আৰু মাজুলীবাসী ৰাইজক উদ্ধাৰ কৰিব লাগে আচলতে চিত্ৰৰঞ্জন বসুমতাৰীৰ বাবে মাজুলী যথেষ্ট প্ৰত্যাহ্বানমূলক চিত্ৰৰঞ্জন বসুমতাৰী নিজেই ক'লে মাজুলীত তেওঁ দুমাহ ধৰি লাগিছে অৰ্থাৎ দুমাহৰ পূৰ্বেহে তেওঁ মাজুলীত ভৰি দিছিল অথচ এই সমষ্টি মুখ্যমন্ত্ৰী সমষ্টি এই সমষ্টিত বিজেপিৰ সাংঘাতিকভাৱে সাংঘাতিক স্থিতি শক্তিশালী ৰূপত আছে এই সমষ্টিত কংগ্ৰেছৰ ভোটাৰ আছে কিন্তু জাতীয় পৰিষদৰ ভোটাৰ কিমান আছে প্ৰশ্নৰ বিষয় কিয়নো বিগত বিধানসভা নিৰ্বাচনত ইয়াত শিশুদৰ দলে জাতীয় পৰিষদৰ প্ৰতিদ্বন্দ্বিতা কৰিছিল মাত্ৰ 3,000 ভোট পাইছিল কিন্তু চিত্ৰৰঞ্জন পাটোৱাৰী বসুমতাৰী কিছু পৃথক কিয়নো দেখা গৈছিল যে জাতীয় পৰিষদ নতুন দল হ'লেও ধেমাজিত ৰণোজ পেগুৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰি চিত্ৰৰঞ্জন বসুমতাৰী প্ৰায় 50,000 ভোট পাইছিল ৰণোজ পেগুৱে প্ৰায় 80,000 ভোট পাইছিল কিন্তু বিজেপি ইয়াক ভিন্ন ধৰণে ক'ব বিচাৰে বিজেপিৰ মতে ধেমাজিৰ সমীকৰণটো চিত্ৰৰঞ্জন বসুমতাৰীৰ কাৰণে নহয় ধেমাজিত মিচিং আৰু নন মিচিং ভোটৰ মাজত সদায় ডিভিজন হয় যিহেতু মিচিং প্ৰাৰ্থীক তাত দিয়া হৈছিল ৰণোজ পেগুক নন মিচিং অনা মিচিং প্ৰাৰ্থীসকলৰ ভোট চিত্ৰৰঞ্জনে পাইছিল সেই প্ৰক্ৰিয়া মাজুলীত নহ'ব বুলি বিজেপিয়ে অংক কৰে ৰ'ব এতিয়া মাজুলীক আপোনালোকক ভালকৈ বুজাই দিওঁ বিগত নিৰ্বাচনত মাজুলীত কি হৈছিল গ্ৰাফিকেলি আপোনালোকে এই তথ্যখিনি জানি লওক কেনেকৈ সৰ্বানন্দ সোণোৱাল বিজয়ী হৈছিল সৰ্বানন্দ সোণোৱালে 2021ত 71,436 ভোট লাভ কৰিছিল সোণোৱালে লাভ কৰা ভোটৰ হাৰ আছিল 68% ভোট সৰ্বানন্দ সোণোৱালে পাইছিল মুঠ 43,192 ভোটৰ ব্যৱধানত বিজয়ী হৈছিল সৰ্বানন্দ সোণোৱাল কংগ্ৰেছৰ ৰাজীৱ লোচন পেগুৱে 28,247 ভোট পাইছিল অৰ্থাৎ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কংগ্ৰেছ পাৰ্টীৰ লগত 28,000 ভোট আছে 27% ভোট আছে ইয়াৰ পৰা আপুনি বুজিব পাৰিব মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজন প্ৰাৰ্থী থিয় দিছে সেই প্ৰাৰ্থীজনে এটা সমষ্টিত 28,000 ভোট পাইছে ইয়াৰ বিপৰীতে এ জে পিয়ে জাতীয় পৰিষদত মাত্ৰ 3,000 ভোট পাইছে এই মুহূৰ্তত এই 28,000 ভোট যি ৰাজীৱ লোচন পেগুৱে পাইছিল সেই 28,000 ভোট জাতীয় পৰিষদলৈ কনভাৰ্ট হ'বনে মিচিং জনগোষ্ঠীৰ মাজত শিক্ষিত লোকৰ সংখ্যাৰ হাৰ কম তেওঁলোকে হাতীৰ চিহ্ন হাতৰ চিহ্ন চিনি পায়
তেওঁলোকে পদুমৰ চিহ্ন চিনি পায় কিন্তু জাতীয় পৰিষদৰ যি প্ৰতীক চিহ্ন জাহাজ চিনি নাপায় এনে অৱস্থাত যিসকলে বিজেপিক ভোট দিব বিচৰা নাই তেওঁলোকে সেই ভোট পুনে পুনে এজেপি পাৰ্টিক দিবনে নাই সেয়া প্ৰশ্নৰ বিষয় চাওক যে মাত্ৰ শিশুদৰ দলে 3,246টা ভোট লাভ কৰিছিল বিগত নিৰ্বাচনত এয়া হৈছে এজেপিৰ স্থিতি কিন্তু এইবাৰ কংগ্ৰেছে তেওঁলোকক এৰি দিছে কংগ্ৰেছৰ লগত 28,000 ভোট আছে এতিয়া প্ৰশ্ন হৈছে মাজুলীত বিজেপিয়ে পাৰ্টিৰ ৰূপে থিয় কৰাইছে ব্যৱসায়ী ভুৱন গামক ভুৱন গামৰ ধনাত্মক দিশ পজিটিভ চাইড কি আছে সেইখিনি আমি আপোনালোকক প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ প্ৰথম ধনাত্মক দিশ হৈছে চৰকাৰ বৰ্তমান বিজেপিৰ ভুৱন গামৰ সমৰ্থনত আছে আৰক্ষী প্ৰশাসন বিজেপিৰ লগত আছে এয়া ভুৱন গামৰ প্লাছ পইণ্ট এইখিনি প্লাছ পইণ্টত খেলিব পাৰিব প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সমষ্টি মাজুলী গতিকে তেওঁ যথেষ্ট সঁহাৰি পাব পূৰ্বতকৈ অধিক ভোটত জিকাবলৈ চেষ্টা চলাব হিমন্ত বিশ্ব শৰ্মাই কাৰণ তেওঁ মুখ্যমন্ত্ৰীৰ দায়িত্ব লৈছে বিজেপি পাৰ্টি ভুৱন গাম যথেষ্ট চহকী তেওঁ পইচা পাতি খৰচ কৰিব পাৰিব এইখিনি দৃষ্টিভংগীৰে চালে ভুৱন গামৰ যথেষ্ট প্লাছ পইণ্ট আছে এই সমষ্টিটোত যে তেওঁ আদ্যবন্ত ব্যক্তি শাসনাধিষ্ঠ দলৰ ব্যক্তি দীৰ্ঘদিন ধৰি সমষ্টিটোত লাগি আছে কিন্তু এই কথাও ঠিক যে বিজেপিৰ এই সমষ্টিটোত ঋণাত্মক দিশো আছে বা ঋণাত্মক দিশ কি আপুনি এবাৰ চাই লওক ঋণাত্মক দিশ ক'বলৈ গ'লে বিজেপি পাৰ্টি ভুৱন গামৰ ভাৱমূৰ্তি যথেষ্ট ভাল নহয় তেওঁ দুৰ্নীতিগ্ৰস্ত বুলি অভিযোগ উত্থাপন হৈছিল দুৰ্নীতিৰ গুৰুতৰ অভিযোগ ভুৱন গামৰ বিৰুদ্ধে আছিল দ্বিতীয়তে ভুৱন গামক একাংশ নেতাই সহযোগ কৰাৰ সম্ভাৱনা ক্ষীণ আছে তলে তলে এই গোটটোৱে ভুৱন গামৰ বিৰুদ্ধে ৰাজনীতি কৰাৰ সম্ভাৱনা আছে এইবাৰ মোৰ এজেপি জাতীয় পৰিষদৰ প্ৰসংগ জাতীয় পৰিষদৰ পজিটিভ ছাইডটো কি মূল দিশটো হৈছে উমৈহতীয়া পাৰ্টীৰ চিত্ৰৰঞ্জন বসুমতীৰ ভাৱমূৰ্তি যথেষ্ট উজ্জ্বল চিত্ৰৰঞ্জনৰ বিৰুদ্ধে কোনো ধৰণৰ বেয়া ভাৱ নাই ছাত্ৰ আন্দোলনৰ সৈতে জড়িত চিত্ৰৰঞ্জন বসুমতী কা আন্দোলনৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আছিল চিত্ৰৰঞ্জন বসুমতী এজন ভাল বক্তাৰূপে পৰিচিত গতিকে এইখিনি সচেতন মানুহৰ মাজত জাতীয় পৰিষদৰ মাজুলীত কিছু প্ৰভাৱ আছে কিন্তু সচেতন মানুহৰ ভোটাৰে যথেষ্ট হয়নে নহয় মাজুলীৰ উমৈহতীয়া পাৰ্টি হিচাপে কংগ্ৰেছৰ সহযোগ পাব এইবোৰ হৈছে তেওঁলোকৰ পজিটিভ ছিট লগতে জাতীয় পৰিষদৰ মিত্ৰতা যিহেতু কংগ্ৰেছৰ লগত কৰিছে কংগ্ৰেছৰ পৰা ফাণ্ডিং আহিব কিন্তু ইয়াৰ লগে লগে মাজুলীত এজেপিৰ ঋণাত্মক দিশো আছে আমি ঋণাত্মক দিশসমূহ দেখুৱাব বিচাৰিছোঁ বিৰোধী পাৰ্টীৰ চিত্ৰৰঞ্জন বসুমতাৰী মাজুলীৰ স্থানীয় ব্যক্তি নহয় তেওঁক ধেমাজি পৰা আহি মাজুলীত টিকেট দিয়া হৈছে মাজুলীত জাতীয় পৰিষদৰ সাংগঠনিক স্থিতি মজবুত নহয় মই ঋণাত্মক দিশৰ কথা কৈ আছোঁ এজেপিৰ প্ৰতীক চিহ্ন চিনি নাপায় কংগ্ৰেছ কৰ্মীসকলে গতিকে ভোট দিয়াৰ ক্ষেত্ৰত খেলিমেলি হ'ব পাৰে বিজেপিৰ ধনবলৰ তুলনাত এজেপিৰ আৰ্থিকভাৱে পুঁজিৰ অভাৱ ঘটিছে এনে পৰিৱেশ তাত স্থিৰ হৈছে বিশেষকৈ চিত্ৰৰঞ্জন বসুমতাৰী মাজুলীৰ স্থানীয় ব্যক্তি নোহোৱাৰ বাবে এই সমগ্ৰ ঘটনা সংক্ৰান্তত আজি মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল এইদৰে মইতো যোৱা কেইবাদিন ধৰি কৈ আছোঁ যে আমি মিনিমাম 50,000 ভোটৰ ব্যৱধানত মাজুলীত জয়লাভ কৰিম কংগ্ৰেছে নেখেলাকৈ একচুৱেলি ৰণৰ পৰা পলাইছে আৰু এ জে পিক বলিৰ পাঠা সজাইছে এইটো মই কেইবাদিন ধৰি কৈ আছিলোঁ এতিয়া এ জে পিয়েও যোৱা এসপ্তাহমান মই যি খবৰ পাই আছিলোঁ যে তেওঁলোকে কোনো কেণ্ডিডেট পোৱা নাছিলে স্থানীয় কেণ্ডিডেট বা যোগ্য কেণ্ডিডেট পোৱা নাছিলে গতিকে এতিয়া যোৱাবাৰ ধেমাজিত পৰাজিত হোৱা চিত্ৰৰঞ্জন বসুমতাৰী ডাঙৰীয়াক আনি জবৰদস্তি কেণ্ডিডেট বনাইছে কিন্তু মই আকৌ কৈছোঁ যে আমি 50-60,000 ভোটত জিকিম এ জে পিৰ আমানতৰ ধন বাজেয়াপ্ত হ'ব আৰু কংগ্ৰেছে আকৌ কৈছোঁ কংগ্ৰেছে আচলতে ৰণক্ষেত্ৰৰ পৰা পলায়ন কৰিছে এ জে পিক কিবাকে চিটটো দি কাৰণ আমিতো ভাবিছিলোঁ কংগ্ৰেছৰ লগত ইলেকশ্যন খেলিবলৈ পালে আৰু ভাল পালোঁ হয় ইমান পুৰণা দল তাতে আজিৰ পৰা 6 বছৰ আগলৈকে কংগ্ৰেছেই আছিলে গতিকে আমি ভাবিছিলোঁ কি অলপ কঠিন প্ৰত্যাহ্বান যদি অলপ হয় কঠিন প্ৰত্যাহ্বানটো নহয় অলপো যদি প্ৰত্যাহ্বান হয় আমি ভাল পালোঁ হয় অসম জাতীয় পৰিষদৰ উমৈহতীয়া প্ৰাৰ্থীৰূপে চিত্ৰৰঞ্জন বসুমতাৰীক মাজুলীত টিকট দিয়াৰ লগে লগে ৰাজনীতি আৰম্ভ কৰিছে বিজেপিয়ে বিজেপিতে প্ৰশ্ন কৰিছে যে মাজুলীত স্থানীয় কোনো প্ৰাৰ্থী নাছিল নেকি আজি বিজেপিয়ে সেই প্ৰশ্ন কৰিছে যদিও বিজেপিয়েও জনা উচিত মাজুলীত যেতিয়া সৰ্বানন্দ সোণোৱালে প্ৰতিদ্বন্দ্বিতা কৰিছিল সৰ্বানন্দ সোণোৱাল মাজুলীৰ স্থানীয় ব্যক্তি নাছিল মাজুলীৰ পৰাও সৰ্বানন্দ সোণোৱালে বাহিৰৰ পৰা আহি মাজুলীত প্ৰতিদ্বন্দ্বিতা কৰিছিল এতিয়া পীযুষ হাজৰিকাই এই প্ৰশ্ন উত্থাপন কৰিছে যে স্থানীয় ব্যক্তি কিয় বিচাৰি নাপালে এজেপিয়ে ভাবিছিলোঁ মই ভাবিছিলোঁ এ জে পিয়ে স্থানীয় এজন প্ৰাৰ্থীক কেণ্ডিডেট দিব কিন্তু এইটোতো হয় যে ভাৰতবৰ্ষত ভাৰতৰ নাগৰিকে ভাৰতবৰ্ষৰ যিকোনো ক্ষেত্ৰত গৈ যিকোনো
সমষ্টিত গৈ ইলেকশ্যন খেলিব পাৰে। গতিকে চিত্তৰঞ্জন বসুমতাৰী ডাঙৰীয়া মাজুলীত খেলাত কোনো আপত্তি নাই, কিন্তু আমি দেখা পাওঁ সাধাৰণতে মাজুলীখন হৈছে মিচিং সম্প্ৰদায়ৰ পৰিবেষ্টিত এটা সমষ্টি। গতিকে মই ভাবিছিলোঁ তেখেতলোকেও এগৰাকী মিচিং সম্প্ৰদায়ৰ ব্যক্তিক টিকট দিব, কিন্তু কেণ্ডিডেটে যিহেতু উলিয়াব নোৱাৰিলে গতিকে এগৰাকী ব্যক্তিক ধেমাজি প্ৰাণী দিছে। মই তেখেতলৈকে শুভেচ্ছা দিছোঁ, কিন্তু ইলেকশ্যনটো তেখেত হাৰিবই। মাজুলী আসনখন এছ টিৰ বাবে সংৰক্ষিত। মাজুলীত ইচ্ছা কৰিলে কোনোবা এজন ব্যক্তিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব, তেওঁ এছ টি হ'ব লাগিব। মাজুলীত যথেষ্ট সংখ্যক মিচিং ভোট আছে, মাজুলীত বড়ো ভোটৰ সংখ্যা যথেষ্ট কম বা নাই বুলি ক'লেও ভুল কোৱা নহ'ব। বিগত ইতিহাসবোৰ যদি আমি চাওঁ, অসম গণ পৰিষদৰ দিনৰ পৰা পদ্মধৰ দলে আছিল, পৰৱৰ্তী সময়ত আমি বিজেপি কংগ্ৰেছৰ দিনলৈ যাওঁ যদি ৰাজীৱ লোচন পেগু আছিল, এই সমষ্টিটোত সাধাৰণতে মিচিং পাৰ্টী সদায় বিজয়ী হৈ আহিছিল। কিন্তু মুখ্যমন্ত্ৰী পদপ্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে নিৰ্বাচনত থিয় হোৱাত সেইবাৰ সোণোৱাল লোকৰ সংখ্যা তাত কম যদিও সৰ্বানন্দ সোণোৱাল বিজয়ী হৈছিল। মই পুনৰ কৈছোঁ, মুখ্যমন্ত্ৰী হোৱাৰ পিছত যোৱাবাৰ যেতিয়া মুখ্যমন্ত্ৰী হিচাপে সৰ্বানন্দ সোণোৱালে প্ৰতিদ্বন্দ্বিতা কৰিছিল তেতিয়াও মিচিং প্ৰাৰ্থী ৰাজীৱ লোচন পেগুৱে প্ৰায় 28,000 ভোট পাইছিল। অৰ্থাৎ মিচিং সমাজৰ মাজত মিচিং ভোটাৰৰ বা কংগ্ৰেছৰ বিশেষ প্ৰাধান্য আছে বা মিচিং প্ৰাৰ্থীৰ বিশেষ গুৰুত্ব আছে। এটা সময়ত এই সমষ্টিটো অসম গণ পৰিষদৰ দুৰ্গ আছিল, কিয়নো মিচিং ভোট গৈছিল অসম গণ পৰিষদৰ সপক্ষে। কিন্তু এনে অৱস্থাত অসম জাতীয় পৰিষদে এবাৰ মিচিং প্ৰাৰ্থীক থিয় কৰাৰ পৰিৱৰ্তে এছ টিৰেই এজন বসুমতাৰীক প্ৰাৰ্থিত্ব থিয় কৰাৰে তাক লৈ ভিন্নজনে ভিন্ন প্ৰশ্ন কৰিছে আৰু প্ৰশ্ন উত্থাপন কৰিছে। ইতিমধ্যে পীযুষ হাজৰিকাই কৈছে যে লোকেল নহয় বা স্থানীয় নহয়, স্থানীয় নহ'লে কি হ'ব, চিত্তৰঞ্জন বসুমতাৰীৰ নিজস্ব ব্যক্তিত্ব আছে। আজি এনে বক্তব্য আগবঢ়াইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। অসমৰ এজন খিলঞ্জীয়া সন্তান, এজন অসম সন্তান হিচাপে, অসমৰ এক প্ৰতিবাদী কণ্ঠ হিচাপে, একালৰ ছাত্ৰ নেতা হিচাপে আমি তেখেতক তাত আমাৰ এ জে পিয়ে প্ৰক্ষেপ কৰিছে আৰু এনেকুৱা এইটো প্ৰথম নহয়। আমি মই নিজেও মোৰ নিজৰ য'ত ঘৰ আছিল তাত ইলেকশ্যন খেলা নাই, বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ য'ত ঘৰ তেওঁ তাত ইলেকশ্যন খেলা নাই। গতিকে এইবিলাক ইছ্যু নহয়। এজন খিলঞ্জীয়াক, এজন জনজাতি নেতাক, এজন জনজাতি যুৱ নেতা, প্ৰতিবাদী কণ্ঠ আৰু এজন নিৰ্ভীক নিষ্ঠাবান এজন যুৱকক আজি এ জে পিয়ে প্ৰাৰ্থী দিছে। আমি প্ৰাৰ্থীজনক শুভেচ্ছা দিছোঁ আৰু আমি বিশ্বাস কৰোঁ যে আমাৰ বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে মাজুলীৰ ৰাইজে আমাৰ প্ৰাৰ্থীগৰাকীক এবাৰ আশীৰ্বাদ দিব। আমি প্ৰাৰ্থী দিয়া হ'লে আপোনালোকে ক'লেহেঁতেন যে আমি এ জে পিক বিশ্বাসঘাতকতা কৰিলোঁ, আৰু আমি প্ৰাৰ্থী নিদিয়া কাৰণে আকৌ বেলেগে ওলটাকৈ কয়। প্ৰাৰ্থী দিয়া হ'লেতো আমাক বিশ্বাসঘাতক বুলি ক'লেহেঁতেন, কেলে যোৱা উপ নিৰ্বাচনৰ সময়তে আমি কৈছিলোঁ যে এই ছিটটো আমি এ জে পিক এৰি দিছোঁ, ভৱানীপুৰটো আমি ৰাইজৰ দলক এৰি দিছিলোঁ, চবেই জানে। গতিকে এতিয়া আকৌ আমি প্ৰাৰ্থী নোপোৱা কথাটো কোপা আহিলে, আমি প্ৰাৰ্থীটো নিদিওঁ বুলিয়ে সিদ্ধান্ত আছিলে, তথাপিতো আমাক ছগৰাকী প্ৰাৰ্থীয়ে এপ্লিকেশ্যন কৰিছিলে। গতিকে আমি প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত এতিয়া ক'বলগীয়া নাই, আমাৰ মূল কাম হৈছে ৰাইজৰ ওচৰলৈ যোৱা। মাজুলীৰ ৰাইজৰ ওপৰত আশা আৰু ভৰসা ৰাখিছোঁ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৈছে যে ছজনে ইতিমধ্যে টিকট বিচাৰি আবেদন কৰিছিল। আচলতে মাজুলীত কংগ্ৰেছৰ স্থিতি শক্তিশালী আছিল, মাজুলীত কংগ্ৰেছৰ বহু প্ৰাৰ্থী এতিয়াও আছিল। ইয়াৰে বহুকেইজন প্ৰাৰ্থীয়ে এতিয়া হতাশাত ভুগিছে যে জাতীয় পৰিষদক এৰি দিয়াৰ লগে লাগে কংগ্ৰেছৰ ভৱিষ্যত নাই বুলি বহুতে ভাবিবলৈ বাধ্য হৈছে। দুই এদিনৰ খবৰ অনুসৰি মাজুলীৰ বহুকেইজন কংগ্ৰেছী নেতাই অতি শীঘ্ৰে বিজেপিত যোগদান কৰিব, ইয়াৰ প্ৰস্তুতি পৰ্ব পূৰ্ণগতিত চলি আছে। যদিহে বিজেপিলৈ এই নেতাসকল যোগদান কৰে তেনেহ'লে অসম জাতীয় পৰিষদ যে আন এক বিপদত পৰিব সেই কথা নিশ্চিত। দ্বিতীয়তে এইটোও দৃষ্টিগোত হ'ব যে জাতীয় পৰিষদে বেলেগকৈ নিৰ্বাচনী প্ৰচাৰ চলাব, কংগ্ৰেছে বেলেগকৈ নিৰ্বাচনী প্ৰচাৰ চলাব। কংগ্ৰেছে প্ৰচাৰ চলাই জাতীয় পৰিষদক ভোট দিবলৈ ক'ব যদিও চিম্বলক লৈ নিশ্চয়, প্ৰতীক চিহ্নক লৈ নিশ্চয় খেলি মেলিৰ সৃষ্টি হ'ব। জাতীয় পৰিষদে যিহেতু কংগ্ৰেছৰ লগত মিত্ৰতা কৰিছেই, তেনেহ'লে একেখন মঞ্চত নবহাৰ যুক্তিযুক্ততা ক'ত, সেইটো এটা প্ৰশ্নবোধক চিন আহিছে। জাতীয় পৰিষদে বাৰে বাৰে কৈছিল শ্বহীদৰ বাবে, নামত তেওঁলোক শ্বহীদৰ কথা কৈ কৈ জাতীয় পৰিষদ গঠন হৈছিল, কংগ্ৰেছক সমালোচনা কৰি জাতীয় পৰিষদ গঠন হৈছিল। আজি জাতীয় পৰিষদে নিৰ্বাচনৰ অথচ কংগ্ৰেছৰ সহায় ল'বলগীয়া হৈছে, সি এক ক্ষতি কৰিব নেকি এই বিষয়ে আমি কোৱা নাই, কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আজি হিমন্ত বিশ্ব শৰ্মা দিনযোৰা কাৰ্যসূচীৰে লখিমপুৰত উপস্থিত আছিল। মুখ্যমন্ত্ৰী সোধা হৈছিল জাতীয় পৰিষদে মাজুলীত চিত্তৰঞ্জন বসুমতাৰীক টিকট দিছে, আপুনি কি কয়?
ধেমাজিৰ পৰা লৈ গৈছে তো ডাঙৰ কথা নহয়, অসমৰ শদিয়াৰ পৰা ধুবুৰীত যোনে যেনেকৈ ইচ্ছা কৰে তাতে উঠিব পাৰে, সেইটো লৈ আমাৰ কোনো আপত্তি কৰিবলগীয়া নাই। কিন্তু মই মনত এটাই কষ্ট পাওঁ, যেতিয়া এ জে পি আৰু কংগ্ৰেছ তেওঁলোক যেতিয়া একেলগে উঠা বহা কৰে, মাজে মাজে মনত এনেকুৱা ধাৰণা হয় যে যিসকলে 800 শ্বহীদৰ কথা কৈছিলে তেখেতসকলে আজি কংগ্ৰেছৰ বুকুচাত উঠি গৈছে। সেই বিষয়টোৱে অলপ মনত কষ্ট দিয়ে, বাকী কথা একো নাই। বাকীটো আমি নিজে কংগ্ৰেছ আছিলোঁ, গতিকে কোনোবা কংগ্ৰেছত গৈছে আহিছে তাক লৈ আপত্তি কৰিবলগীয়া একো নাই। কিন্তু যিসকলে 800 শ্বহীদৰ কথা কৈয়ে ৰাজনীতি কৰি আছিল ইমান দিন, তেওঁলোকে আকৌ কংগ্ৰেছৰ লগত হাত মিলোৱা, এইটো অলপমান কিবা যেন মিলা নাই অংকটো তেনেকুৱা লাগিছে। ৰাজনীতিত সকলো সম্ভৱ, কিন্তু বাস্তৱ সত্যটো হ'ল মাজুলীৰ এই নিৰ্বাচনত আটাইতকৈ গুৰুত্বহীন হৈ পৰিব এটা শক্তিশালী ৰাজনৈতিক দল, সেই ৰাজনৈতিক দলটো হৈছে এ আই ইউ ডি এফ। মাজুলী এনে এটা সমষ্টি য'ত মুছলমানৰ হাৰ 1% নাই, 1%তকৈ কম ধৰ্মীয় মুছলমান আছে। এনে অৱস্থাত মাজুলীত গৈ এ আই ডি এফে যদি জাতীয় পৰিষদৰ হৈ প্ৰচাৰ চলাবলৈ চেষ্টা চলায় তেনেহ'লে তাত লাভান্বিত হ'ব বিজেপি। গতিকে এনে অৱস্থাত এ আই ডি এফে হাত সাৱটি কেৱল বহি থাকিব লাগিব, কেৱল এই নিৰ্বাচন চাই থাকিব লাগিব। আৰু আমি ভাবোঁ জাতীয় পৰিষদেও এ আই ডি এফৰ পৰা সহায় নিবিচাৰে। কালি পৰ্যন্ত জাতীয় পৰিষদে ৰাইজৰ দলৰ সহায় বিচৰা নাই বুলি তেওঁলোকৰ সভাপতি অখিল গগৈয়ে কৈছিল, এতিয়া কি হয় সেয়া লক্ষণীয় হ'ব। জাতীয় পৰিষদ এইখিনি আন এক প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। জাতীয় পৰিষদে চিত্তৰঞ্জন বসুমতাৰীক টিকট দিয়াৰ পূৰ্বে মাজুলীৰ যিখন জাতীয় পৰিষদৰ কমিটি তেওঁলোকৰ লগত আলোচনা কৰাটো প্ৰয়োজনীয় আছিল। সেই সমষ্টিত যোৱাবাৰ শিশুদৰ দলে প্ৰতিদ্বন্দ্বিতা কৰিছিল, যদিও তেওঁ 3000 ভোট পাইছিল। জিলাখনৰ জাতীয় পৰিষদৰ তেওঁ সভাপতি, তেওঁৰ সৈতে কোনো ধৰণৰ আলোচনা নকৰাকৈ ধেমাজিৰ পৰা চিত্তৰঞ্জন বসুমতাৰীক আনি মাজুলীত টিকট দিয়া হৈছে বুলি অভিযোগ উত্থাপন কৰিছে। এয়া লোকেল নহয়, চালানী মাছ বুলি অভিহিত কৰিছে জাতীয় পৰিষদৰ মাজুলীৰ সভাপতিগৰাকী, অৰ্থাৎ শিশুদৰ দলে আৰু তেওঁলোকৰ সাধাৰণ সম্পাদকৰ ভাষ্য শুনিলে গম পাব যে জাতীয় পৰিষদৰ মাজত সাংঘাতিক বিৰোধিতা দেখা দিছে চিত্ৰ বসুমতাৰীক লৈ। দুৰ্ভাগ্যৱগত কথা যে মই মাজুলী জিলাৰ সভাপতি হিচাপে মোক বা আমাৰ মাজুলী ডিষ্ট্ৰিক্ট কমিটিক যেনেধৰণে তেখেতসকলে আমাৰ ষ্টেট কমিটিয়ে মানে নৎসাত কৰিলে, কাৰণ ইলেকশ্যন হ'ব মাজুলীত আৰু মাজুলীত থকা আমাৰ জাতীয় পৰিষদৰ ডিষ্ট্ৰিক্ট কমিটিখনকেই যদি তেখেতসকলে আগতীয়াকৈ যদি আমাৰ মতে পৰামৰ্শ মতে যদি হোৱাহেঁতেন আমি নিশ্চয় ভাল পালোঁহেঁতেন। সেইটো এটা লক্ষণীয় কথা যে ইয়াত চালনী মাছ আৰু লোকেল মাছৰ প্ৰশ্ন উঠি আছে। ডিষ্ট্ৰিক্টৰ ফালৰ পৰা কেৱল এজনৰ নামে দিয়া হৈছিলে, আমাৰ সন্মানীয় সভাপতি শ্ৰীযুত শিশুধৰ দলে ডাঙৰীয়া, যিহেতু প্ৰতিষ্ঠাকালৰ সময়ৰ পৰাই তেখেতে যেনেদৰে আমাৰ দলটোক আগবঢ়াই নিছিলে সেই ক্ষেত্ৰত আমি সকলোৱেই তেখেতকে আমি আগবঢ়াই নিছিলোঁ। ওপৰৰ পৰা যেতিয়া নিৰ্দেশ আহিছে যে তেখেত টিকটৰ পৰা এবাৰ বঞ্চিত, এই ক্ষেত্ৰত আমি দুখ প্ৰকাশ কৰিছোঁ, যিহেতু তেখেতক ডাইৰেক্টলি এই কথাখিনি কোৱাটো আমি গ্ৰহণযোগ্য বুলি ভবা নাই। এইবাৰ আহোঁ বিজেপি পাৰ্টীৰ ভুৱন গামৰ প্ৰসংগলৈ। ভুৱন গাম সৰ্বানন্দ সোণোৱাল অতি ঘনিষ্ঠ আছিল বিগত নিৰ্বাচনত। সৰ্বানন্দ সোণোৱালৰ প্ৰচাৰ চলোৱাৰ সময়ত বৃহৎ পৰিমাণৰ ধন ভুৱন গামে ব্যয় কৰিছিল আৰু সেই সময়ত ভুৱন গাম সৰ্বানন্দ সোণোৱালৰ অতি ঘনিষ্ঠ হৈ পৰিছিল। ভুৱন গামৰ ইতিহাসৰ বিষয়ে আমি আপোনালোকক জনাওঁ। কংগ্ৰেছৰ আমোলত তেওঁ এজন কংগ্ৰেছৰ আগশাৰী ব্যৱসায়ী আছিল। সেই সময়ত ভৰতনৰ যেতিয়া জনজাতীয় কল্যাণ বিভাগৰ মন্ত্ৰী আছিল, ভুৱন গামে কোটি কোটি টকাৰ কামৰ ঠিকা লাভ কৰিছিল। অৰ্থাৎ ভুৱন গাম ধনী হোৱাৰ আঁৰৰ ব্যক্তিজন আছিল কংগ্ৰেছৰ কাৰ্যকালত ভৰতনৰ। সেই সময়ত ভুৱন গাম বহু কোটি টকাৰ মালিক হ'ল, গুৱাহাটীত 2 ৰেষ্টুৰেণ্ট খুলিলে, গুৱাহাটীৰ আশে পাশে পাহাৰ কিনিলে, সমগ্ৰ অসমত তেওঁৰ সম্পত্তি বহুত হৈ গ'ল। আৰু সৰ্বানন্দ সোণোৱাল যেতিয়া মুখ্যমন্ত্ৰী হৈছিল সেই সময়ত সোণোৱালৰ সৈতেও তেওঁ এটা সুসম্পৰ্ক স্থাপন কৰিছিল। আচলতে ভুৱন গামক প্ৰাৰ্থিত্ব দিব নালাগে বুলি প্ৰদান বৰুৱা, ভুৱন পেগু, ৰণোজ পেগু আদিয়ে বিচাৰিছিল, কিন্তু সৰ্বানন্দ সোণোৱালে বিচাৰিছিল যে ভুৱন পেগুৱে টিকট পাওক। এই সমগ্ৰ বিষয়টোত নীৰৱতা অৱলম্বন কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্বৰ মতে ভুৱন বাঙে গ্ৰামেই জিকক বা যিজনেই জিকক সেইজনেই হিমন্ত বিশ্বৰ নিজৰ মানুহ হ'ব, গতিকে তাত বাধা দিয়াৰ কোনো লাভ নাই। গতিকে হিমন্ত বিশ্বই সিদ্ধান্ত লৈছে যে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সমষ্টিত ভুৱন গামক ব্যাপক ভোটত জিকাই নিয়াত সহায় কৰিব। আজি ভুৱন গাম নিজ সমষ্টিত মাজুলীত উপস্থিত হৈছে, তাক উষ্ম আদৰণি জনোৱা হয়। আজি অথোৎসাহী হৈ ভুৱন গামে নিজৰ বিজয়
জয়ী হওয়া নিশ্চিত বলে দাবি করে দিছে। মাজুলী রাইজর প্রতি মানে এটাই আহ্বান, আমার বিজেপি দল যাতে সকলে যেহেতু ডেভেলপমেন্ট কাম করলে যা পাঁচ বছর এইটার কারণে সকলে মরম করবর কারণে তেখেতক আহ্বান জানাও। কিমান ভোটত জিকিম বলে ভাবিছে যদি প্রার্থী দিয়ে বিরোধী? বিরোধী যদি 98% ভোট পাই আমি জিকি যাব। দাদা আর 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 দাদা যেহেতু মাজুলী আপনার প্রধান ইস্যু কি হব? প্রধান ইস্যু কি হব? মই এতিয়া উল্লেখ করো কারণ মুখে নকরো, মই কামরে দেখাম। মনোনয়ন কোন কোন থাকিব? মনোনয়ন দাখিল কোন কোন থাকিব? আমাৰ মাননীয় চিফ মিনিষ্টাৰ থাকিব, ৰাজ্যিক সভাপতি থাকিব, আর ডক্টৰ অনুজ পেগুদেব থাকিব, বিমল বৰাদেৱ থাকিব, পীয়ূষ হাজৰিকাদেৱ থাকিব, পদন বৰুৱাদেৱ থাকিব।